পোনপ্ৰথমে সকলোৰে নমস্কাৰ মই খুব নিজকে আনন্দ ভোগ কৰি আছোঁ যে দুহেজাৰ বাইছ তেইছত মই অসম গৌৰৱ সন্মান পাবলৈ সক্ষম হ'লোঁ আজি দুহেজাৰ চৌব্বিছত পদ্মশ্ৰী পাবলৈ সক্ষম হ'ম তাৰ বাদে মোৰ জীৱনত আনন্দ ভোগ আৰু কি থাকিব পাৰে সেইকাৰণে মই মই অসম চৰকাৰক আমাৰ বি টি আৰ গভমেণ্টক আৰু আমাৰ ডিপাৰ্টমেণ্ট জনসাধাৰণ সকলোকে মই আন্তৰিক ধন্যবাদ দিছোঁ যিহেতু কাম কাজ কৰি আহাত মোক যথেষ্টসকলে ছাপৰ্ট কৰিছে মই সেইকাৰণে মোৰ আন্তৰিক ফালৰ পৰা ধন্যবাদ দিছোঁ মই খুব আনন্দিত উৎফুল্লিত হৈছোঁ গতিকে মই এইটোৱে ক'ব লাগিব যে আজিৰ পৰা ত্ৰিছ বছৰ আগত মোৰ এই অৱস্থা নাছিলে তাৰমানে ক'বলৈ গ'লে বহুতখিনি দুখ লাগে তে আমি তিনি ৰছৰ ভিতৰত এক ৰছ খাওঁ বাকী দুই ৰছে আমি উপবাস থাকিব লগা হয় তেতিয়া আমি ক'ত ৰঙালাও এদি মিক্স কৰি পেলাই আমি সেনে খিচিৰি বনাই কোনোমতে সেইখিনি চলিছিল তে ঠিক তেতিয়াই ভাবিছিলোঁ যে মই এজন খুব ভাল সম্পত্তি অলা ধনী মানুহৰ লগত মই কম্পিয়ন কম্পিয়াৰ কেনেকৈ কৰোঁ যে মই ধন সম্পত্তি নাথাকিলেও মই তেখেতৰ লগত সমান পাৱাৰৰ মই সন্মানটো কেনেকৈ বুটিবলৈ পাৰোঁ মোৰ তেতিয়াৰ পৰাই যিহেতু জেদ আছিল আৰু কিন্তু মই আজি কোনোলৈ কোনো মানুহকো কোৱা নাই কিন্তু আজিহে ক'লোঁ মই সেই কথাষাৰ তাৰমানে কেনেকৈ যে মোৰ চৰিত্ৰই হওক মোৰ আদৰ্শই হওক বা স্বভাৱ চৰিত্ৰ কাম কাজ ইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই মই যাতে তেখেতৰ লগত সমান পাৱাৰত মই সন্মানটো ল'ব পাৰোঁ সেইটো মই তেতিয়াৰ পৰাই মানে আন্তৰিক হিচাপে সেইটো এটা জেদ আছিল আৰু কি গতিকে মই এইটো পদ্মশ্ৰী বঁটা মানে ঘোষণা কৰাৰ লগে লগে মই এইখিনি আজি প্ৰকাশ কৰিব লাগিব সেই প্ৰেৰণাটো হয়তো মোক যথেষ্ট আগুৱাই আহিছে কাম কৰাৰ কাৰণে মই সেইকাৰণে এতিয়া মই যথেষ্ট নিজকে আনন্দিত কিবা এটা নহয় কিবা এটা মানুহৰ অন্তৰত কেইবাটা খোপ লৈ পেলাই যদি কাম কৰে তেতিয়াহ'লে সফল নিশ্চয় হয় আৰু কি বিশেষকৈ মই যিবিলাক বঁটা পাইছোঁ সেইবিলাক একচুৱেলি পোনপটীয়াকৈ ক'বলৈ গ'লে কৃষিৰ ওপৰতে আৰু কি কাৰণ কিয় কৃষিৰ বাদে মোৰ অন্য একো নাই যে কৃষিৰ লগতে মই যিমানবিলাক যি কাম কাজ কৰি যাই আছোঁ কৃষিৰ লগতে মই সমাজৰ লগতো সমাজকো নেতৃত্ব দিওঁ সেই সেইবিলাকৰ ওপৰতেই বেছ কৰি মই এই বঁটাবিলাক পাই আছোঁ গতিকে মই অন্য এইখিনি ক'বা এইখিনি নহয় যে মই পদ্মশ্ৰী দিলে বা অন্যান্য সংগঠন বা অন্যান্য হেৰিবিলাকৰ লগত যথেষ্ট থাকি পেলাই এইটো পাইছে সেইটো নহয় একদম পোনপটীয়াকৈ কৃষিৰ লগতে ক'ব লাগিব সেইটো গতিকে সেইকাৰণে আমাৰ উঠি অহা আহি থকা কৃষি কামৰ লগত জড়িত থকা খেতিয়ক ৰাইজক মই এইখিনিয়েও ধন্যবাদ দিম যে মই আজি যদি খেতি কাম কৰি পেলাই যদি পদ্মশ্ৰী বঁটা পাবলৈ সক্ষম হৈছোঁ গতিকে এই প্ৰেৰণাটো মোৰ অকলৰ নহয় সকলো খেতিয়ক ৰাইজৰ হয় গতিকে এইটো সকলোৱে নেতৃত্ব দি পেলাই বা সকলোৱে লক্ষ্য ৰাখি পেলাই যদি সেই খেতিটো কৰি থাকে তেতিয়াহ'লে এওঁলোকেও এজন এজন তেনেকৈ এটা বঁটা পাবলৈ সক্ষম হ'ব গতিকে আমাৰ দেশখন উন্নতি কৰাৰ কাৰণে সকলোৱে তেনেকৈ কমৰ বান্ধি পেলাই খেতি কৰি আহি থাকক চিষ্টেমেটিক হিচাপে তেওঁলোককো মই মোৰ ফালৰ পৰা সকলোকে মই ধন্যবাদ দিছোঁ আৰু কি পইচাৰ ক্ষেত্ৰত তেনেকুৱা এটা কোনো এটা ধৰা বন্ধা নাম নাথাকে কিন্তু লাগে